नमस्कार बंधुসকল আজিৰ টপিক হৈছে ইন্ডিয়ান কনস্টিটিউশন অর্থাৎ ভারতীয় সংবিধান। ভারতীয় সংবিধান হৈছে বিশ্বৰ দীৰ্ঘতম লিখিত সংবিধান। দ্য আইডিয়া অফ কনস্টিটুয়েন্ট গিভেন বাই এম.এন. ৰয়। এম.এন. ৰয়ে 1934 চনত পোনপ্ৰথমে সংবিধানৰ ধাৰণা আগবঢ়াইছিল। 1935 চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে ব্ৰিটিছ চৰকাৰক ভাৰতৰ বাবে এখন সংবিধান ৰচনা কৰাৰ দাবী জনাইছিল। 1940 চনত ব্ৰিটিছ চৰকাৰে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এই দাবী একচেপ্ট কৰে, যাক আগষ্ট অফাৰ নামেৰে জনা যায়। কনষ্টিটুৱেণ্ট এছেম্বলি অৰ্থাৎ সংবিধান সভা। সংবিধান ৰচনা কৰাৰ বাবে কনষ্টিটুৱেণ্ট এছেম্বলিৰ গঠন কৰা হৈছিল। ইয়াৰ গঠন হৈছিল 1946 চনত আণ্ডাৰ কেবিনেট মিছন প্লান। সংবিধান সভাৰ মুঠ সদস্য আছিল 389 জন। সংবিধান সভাৰ প্ৰথম অধিৱেশন বহিছিল 9 ডিচেম্বৰ 1946 চনত আৰু ইয়াৰ অন্তিম অধিৱেশন বহিছিল 24 জানুৱাৰী 1950 চনত। সংবিধান সভাৰ মুঠ 11খন অধিৱেশন বহিছিল। সচিদানন্দ সিংহা আছিল সংবিধান সভাৰ প্ৰথম সভাপতি, কিন্তু তেওঁ টেম্পৰাৰী প্ৰেছিডেণ্টহে আছিল। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল সংবিধান সভাৰ প্ৰথম নিৰ্বাচিত সভাপতি। অন্যহাতে এইচ.চি. মুখাৰ্জী আৰু ভি.টি. কৃষ্ণ ব্ৰহ্মচাৰী আছিল সংবিধান সভাৰ ভাইচ প্ৰেছিডেণ্ট। সেই সময়ত সংবিধান সভাৰ দুজন ভাইচ প্ৰেছিডেণ্ট নিৰ্বাচন কৰা হৈছিল। বি.এন. ৰাও আছিল সংবিধান সভাৰ কনষ্টিটিউশ্যনেল এডভাইজাৰ। ড্ৰাফটিং কমিটি অৰ্থাৎ খচৰা সমিতি। সংবিধানৰ খচৰা প্ৰস্তুত কৰিবলৈ ড্ৰাফটিং কমিটিৰ গঠন কৰা হৈছিল। ইয়াৰ গঠন হৈছিল 29 আগষ্ট 1947 চনত। এই সমিতিৰ মুঠ সদস্য আছিল 7 জন। ডক্টৰ বি.আৰ. আম্বেদকাৰ আছিল খচৰা সমিতিৰ চেয়াৰমেন। ডক্টৰ বি.আৰ. আম্বেদকাৰক ভাৰতীয় সংবিধানখনৰ পিতৃ বুলি আখ্যা দিয়া হয়। সংবিধান সভাৰ প্ৰথম খচৰা বি.এন. ৰাওৱে 1948 চনত প্ৰস্তুত কৰি উলিয়াইছিল। অবজেক্টিভ ৰিজলিউশ্যন অৰ্থাৎ লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱ। 13 ডিচেম্বৰ 1946 চনত পণ্ডিত জৱাহৰলাল নেহৰুৱে অবজেক্টিভ ৰিজলিউশ্যন প্ৰস্তাৱ আগবঢ়াইছিল। নেহৰুৰ এই প্ৰস্তাৱক প্ৰিম্বল অফ কনষ্টিটিউশ্যন নামে নামকৰণ কৰা হয়। উল্লেখযোগ্য যে প্ৰিম্বল অফ কনষ্টিটিউশ্যনৰ ধাৰণা আমেৰিকা যুক্তৰাষ্ট্ৰৰ কনষ্টিটিউশ্যনৰ পৰা লোৱা হৈছে। প্ৰস্তাৱনাত অৰ্থাৎ প্ৰিম্বলত ভাৰতবৰ্ষক এখন সাৰ্বভৌম সমাজবাদী ধৰ্মনিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য হিচাপে উল্লেখ কৰা হৈছে। সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ এই দুই শব্দ আগতে সংবিধানৰ প্ৰস্তাৱনাত নাছিল। 1976 চনৰ সংবিধানৰ 42 নং সংশোধনী প্ৰস্তাৱৰ জৰিয়তে এই দুই শব্দ অন্তৰ্ভুক্ত কৰা হৈছে। এই সংশোধনী প্ৰস্তাৱৰ জৰিয়তে ছ'চিয়েলিষ্ট, ছেকুলাৰ এণ্ড ইণ্টিগ্ৰিটি এই তিনিটা শব্দ প্ৰস্তাৱনাত সন্নিৱিষ্ট কৰা হৈছে। ইনাক্টমেণ্ট অৱ দ্য কনষ্টিটিউশ্যন। 26 নৱেম্বৰ 1949 চনত ভাৰতীয় সংবিধানখন গৃহীত কৰা হয়। এই সংবিধানখন ৰচনা কৰিবলৈ সংবিধান সভাক 2 বছৰ 11 মাহ আৰু 18 দিন সময় লাগিছিল। সংবিধান ৰচনা কৰিবলৈ সংবিধান সভাৰ মুঠ 11খন অধিৱেশন বহিছিল। আৰম্ভণিতে সংবিধানখনত 395 অনুচ্ছেদ, 22 অধ্যায় আৰু 8 অনুসূচী আছিল। বৰ্তমান ভাৰতীয় সংবিধানখনত 448 অনুচ্ছেদ, 25 অধ্যায় আৰু 12 অনুসূচী আছে। 26 জানুৱাৰী 1950 চনত ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল। সেয়েহে 26 জানুৱাৰীৰ দিনটোত গোটেই ভাৰতত গণৰাজ্য দিৱস হিচাপে পালন কৰা হয়। মন কৰিবলগীয়া কথা এই যে 26 নৱেম্বৰ 1949 চনত সংবিধানখন গ্ৰহণ কৰা হৈছিল, কিন্তু ইয়াক কাৰ্যকৰী কৰিবলৈ বাবে 26 জানুৱাৰীলৈকে ডিলেট কৰা হৈছিল, কিয়নো 26 জানুৱাৰী দিনটোত 1929 চনত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে লাহোৰ অধিৱেশনত ব্ৰিটিছ চৰকাৰক পূৰ্ণ স্বৰাজৰ দাবী উত্থাপন কৰিছিল। সেয়েহে সংবিধান প্ৰণেতাসকলে 26 জানুৱাৰী তাৰিখটোত সংবিধানখন কাৰ্যকৰী কৰিবলৈ বিচাৰিছিল। 1929 চনত অনুষ্ঠিত লাহোৰ অধিৱেশনত পণ্ডিত জৱাহৰলাল নেহৰুৱে সভাপতিত্ব কৰিছিল। চ'ৰ্চেছ অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ভাৰতীয় সংবিধানৰ উৎসসমূহ। ভাৰতৰ সংবিধান প্ৰণেতাসকলে বিভিন্ন ৰাষ্ট্ৰৰ সংবিধান আৰু বিভিন্ন উৎসৰ পৰা ভাল ভাল সমলবোৰ আনি আমাৰ সংবিধানত সন্নিৱিষ্ট কৰিছে। UK ইউনাইটেড কিংডম কনষ্টিটিউশ্যনৰ পৰা ৰুল অফ ল', কেবিনেট ছিষ্টেম, পাৰ্লিমেণ্টাৰী গভৰ্ণমেণ্ট, ছিংগল চিটিজেনশ্বিপ, ল' মেকিং প্ৰচিডিউৰ্ছ
আনি আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে ঠিক সেইদৰে আমেৰিকাৰ সংবিধানৰ পৰা ৰিটেন কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ৰাইটছ সুপ্ৰিম কোৰ্ট প্ৰিম্বলৰ ধাৰণা অনা হৈছে ফাণ্ডামেণ্টেল ডিউটিজ অৰ্থাৎ নাগৰিকৰ মৌলিক কৰ্তব্য USSR সোভিয়েট সংঘৰ পৰা আনি আমাৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে জাৰ্মানী কনষ্টিটিউশ্যনৰ পৰা সাসপেনশন অফ ফাণ্ডামেণ্টেল ৰাইটছ ডিউৰিং দ্য ইমাৰ্জেঞ্চিৰ কনচেপ্ট ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে ইম্পৰ্টেণ্ট ফেক্টছ ইলিফেণ্ট অৰ্থাৎ হাতীৰ চিম্বল আছিল সংবিধান সভাৰ চিম্বল নেশ্যনেল ফ্লেগ 22 জুলাই 1947 চনত সংবিধান সভাই জাতীয় পতাকা গ্ৰহণ কৰিছিল ইট ৱাজ ডিজাইন বাই পিংগলি ভেংকায়া নেশ্যনেল এন্থেম 24 জানুৱাৰী 1950 চনত জনগণ মন এই সংগীতক ৰাষ্ট্ৰীয় সংগীত হিচাপে গ্ৰহণ কৰা হয় এই সংগীতৰ ৰচক আছিল ৰবীন্দ্ৰনাথ টেগুৰে গীতাঞ্জলি কাব্যপুথিৰ বাবে 1913 চনত সাহিত্যিক ক্ষেত্ৰত নোবেল প্ৰাইজ লাভ কৰিছিল নেশ্যনেল সং 24 জানুৱাৰী 1950 চনত বন্দে মাতৰম গীতক ৰাষ্ট্ৰীয় গীত হিচাপে গ্ৰহণ কৰা হৈছিল এই গীতৰ ৰচক আছিল বংকিম চন্দ্ৰ চট্টোপাধ্যায় এই গীতটি বংকিম চন্দ্ৰ চট্টোপাধ্যায়ৰ দ্বাৰা ৰচিত আনন্দমঠ উপন্যাসৰ পৰা অনা হৈছে কেলিগ্ৰাফাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন Prem Bihari Naran Rajada was the calligrapher of Indian Constitution. The original Constitution was handwritten by him. Prem Bihari Naran Rajadai ভাৰতৰ অৰিজিনেল কনষ্টিটিউশ্যনখন নিজ হাতে লিখি উলিয়াইছিল টোটেল এক্সপেণ্ডিচাৰ আমাৰ সংবিধানখন ৰচনা কৰোঁতে মুঠ খৰচ হৈছিল 64 লাখ টকা মেইন ফিচাৰ্ছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধানৰ প্ৰধান বৈশিষ্ট্যসমূহ প্ৰস্তাৱনা প্ৰিম্বল প্ৰস্তাৱনা মূল সংবিধানৰ অংগ নহয় যদিও এখন সংবিধানৰ প্ৰস্তাৱনাৰ সাংবিধানিক তাৎপৰ্য আছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ আহিৰিত আমাৰ দেশৰ সংবিধানত এটা প্ৰস্তাৱনা সংযোগ কৰা হৈছে দীৰ্ঘতম লিখিত সংবিধান লাৰ্জেষ্ট কনষ্টিটিউশ্যন ভাৰতৰ সংবিধান হৈছে পৃথিৱীৰ ভিতৰত দীৰ্ঘতম লিখিত সংবিধান আংশিকভাৱে নমনীয় আৰু আংশিকভাৱে কঠিন সংবিধান পাৰ্টলি ফ্লেক্সিবল এণ্ড পাৰ্টলি ৰিজিড আমাৰ সংবিধান নমনীয়ও নহয় আৰু কঠিনো নহয় সংসদীয় পদ্ধতিৰ সংবিধান পাৰ্লিমেণ্টাৰী কনষ্টিটিউশ্যন ভাৰতত সংসদীয় পদ্ধতিৰ চৰকাৰ ব্যৱস্থা আছে সংবিধানৰ আন কিছুমান বৈশিষ্ট্য হৈছে মৌলিক অধিকাৰ আৰু কৰ্তব্যৰ অন্তৰ্ভুক্তি ইনকৰ্পৰেশ্যন অফ ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডিউটিজ এক নাগৰিকত্বৰ ব্যৱস্থা প্ৰভিজন ফৰ ছিংগল চিটিজেনশ্বিপ নিৰ্দেশাত্মক নীতিৰ অন্তৰ্ভুক্তি ইনক্ৰাপশ্যন অফ ডিৰেক্টিভ প্ৰিন্সিপাল অফ দ্য ষ্টেট পলিচি স্বাধীন ন্যায়পালিকাৰ ব্যৱস্থা প্ৰভিজন ফৰ ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা ফেডাৰেল ছিষ্টেম এই বৈশিষ্ট্যসমূহৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত বহলভাৱে আলোচনা কৰিম এনেধৰণৰ ভিডিঅ' পাবলৈ আমাৰ এই চেনেলক ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ